হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোক? আপোনালোকে চাগে ভালেই আৰু সদায় ভালেই থাকক। আৰু আজি মৰ্ণিঙতে মই আৰম্ভ কৰিছোঁ ব্লগ। মানে আজি মই আহিছোঁ মোৰ বাইদেউ ঘৰত, মই চাহ খাব আহিছোঁ। আচলতে মই মানে ঘৰত চাহ খাব আজি মন নগ'ল, সেইকাৰণে মই বাইদেউক ফোন কৰি দিলোঁ যে বাইদেউ মই গৈ আছোঁ চাহ খাবৰ কাৰণে। আজি কিবা ভাল লগা নাই ঘৰত, মানে খাব মন যোৱা নাই, সেইকাৰণে মই বাইদেউ ঘৰত আহিছোঁ। বাইদেউ বনাই আছে এতিয়া নাস্তা, চাহ বনাই আছে, আপোনালোকক মই দেখাইছোঁ। এই বোলো মই বনাই আছো কণী আৰু এই স্লাইচ, এই নাস্তাখিনি বনাই আছে। আৰু ফ্ৰেণ্ডছ, মোৰ চাহ আহি গ'ল, নাস্তা আহি গ'ল, আৰু মোৰ বাইদেউ দিছে, দেখিছে মোৰ বাইদেউ, এই মোৰ বাইদেউ ঘৰ আহিছে। মোৰ মন গৈছে বাইদেউ হাতেদি চাহ খাব, মানে ঘৰত বনাইছিল মই খাব মন নগ'ল, সেইকাৰণে ঘৰত নাখায়ে না বাইদেউ চিধা আহিয়ে না। এতিয়া মই চাহটো খাই ল, ৰেডি দিছে কণী আমলেট, আৰু মই দেখাই দিওঁ আপোনালোকক, এই পিনে দেখিছে চাহ, ওহো মজা। আমি বাহিৰত আহিছো ঘৰ, একদম ঘৰৰ পৰা ওলাই আহি বাইদেউ মই আমাৰ বোৱাৰী ৰদ পোৱাই আছো, এতিয়া বৰ গল্প কৰি আছো, আৰু অকণমান পিছত যামেই আৰু ঘৰত। ফ্ৰেণ্ডছ, মই এতিয়া ঘৰত যাওঁ, বাইদেউ মোৰ থিয় হৈ আছে, ৰখি আছে, এতিয়া মই ঘৰত যাওঁ। ফ্ৰেণ্ডছ, মই মানে বাইদেউহঁতৰ ঘৰৰ পৰা বহুত কেতিয়াবা আহিছোঁ। ফ্ৰেণ্ডছ, মই কাপোৰ চাপোৰ চেঞ্জ কৰি চিধাই ভাত বনাব গৈছিলোঁ, ভাত চাত খাই হেনা আহি চিধাই মই ৰুমত এতিয়া আহিলোঁ। তেতিয়া আপোনালোক মই নেদেখালোঁ ভাত বনোৱা, কাৰণ এতিয়া মই অকণমান বিচনাত উঠোঁ, অলপ ৰেষ্ট লৈ লওঁ ফ্ৰেণ্ডছ, আৰু এপিনে মাইনে যাব টিউশ্যনলৈ, মাইনে টিউশ্যনলৈ যাব লৈছে, ৰেডি কৰিছোঁ, আৰু মই অকণমান শুম এতিয়া। বহুত এতিয়া মই এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই ফ্ৰেণ্ডছ।